শতশত জনতাৰ স্মৃতিত বাস কৰাটো জানো তেনেই সহজ কথা স্মৃতিৰ সৌধ সাজি এই সাগৰ মৰমক নেওচি কিদৰে যাব পাৰিলা আঁতৰি জুবিনদা ভীষণ শব্দহীনতাত ভুগিছোঁ দাদা আপোনাৰ অনুপস্থিতিয়ে বৰ বেয়াকৈ জোকাৰি গৈছে সমগ্ৰ সত্তা ইমান মানুহৰ মৰমক নেওচি পাৰিব জানো তাত অকলে থাকিব নিৰলে নীৰৱে নীৰৱতা যে আপোনাৰ একেবাৰে অপ্ৰিয় আছিল দাদা অসমীয়াৰ আত্মা আছিল আপুনি আজি আপুনি বিহীনতাত যন্ত্ৰ হৈ পৰিছে প্ৰতিজন অসমৰ অসমীয়া জীয়াই আছে এবোকো শূন্যতা লৈ আকৌ ঘূৰি আহক দাদা আকৌ ঘূৰি আহক আকৌ কৰখি অসমীয়াই কোলা শুৱনি অন্ত পেলাওক আহি দাদা আপোনাৰ বাবে হিয়া ঢাকুৰি কান্দি থকা আপোনাৰ মৰমৰ অনুৰাগী ৰুচুপনি শান্তিৰ পলেপ সানি শীতল কৰি দাদা আপোনাৰ মৰমৰ মানুহজনীৰ কান্দি কান্দি উকহি যোৱা চকু জুৰি আহক দাদা মচি দি অখি এই দুঃসময় আকৌ কৰখি উখল মাখল আপুনি বিহীনতাত নেস্তব্ধ হৈ পৰা প্ৰতিজন অসমীয়াৰ হৃদয় আকৌ ঘূৰি আহক দাদা আকৌ কৰখি অসমীয়াই কোলা শুৱনি